নমস্কাৰ, মই কল্লোল বৰঠাকুৰ। প্ৰথমে আমাৰ সকলোকে মোৰ হিয়া বৰা মৰম যাচিছো আৰু এটি খুব ভাল খবৰ দিবৰ বাবে এই ভিডিঅ'টো কৰিলোঁ। অসমৰ এটা খুব জনপ্ৰিয় চেনেল জোনাক জোনাকে আয়োজন কৰিছে এটি সংগীতৰ নতুন অনুষ্ঠান লহৰ, য'ত আপোনাৰ যদি মন আছে এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী হোৱাৰ আৰু লগতে জোনাকৰ জনপ্ৰিয় ধাৰাবাহিকত গীত গোৱাৰ যদি কাৰোবাৰ হেঁপাহ আছে, তেওঁলোকে এই মঞ্চখনৰ যোগেদি এই এটা বৰ ধুনীয়া প্লেটফৰ্ম পাব। মই আশা কৰিছোঁ অসমৰ চুকে কোণে থকা সকলো শিল্পী ওলাই আহিব, এই লহৰত যোগদান কৰি তেওঁলোকৰ প্ৰতিভা বিকাশ কৰিব আৰু প্ৰতিখন জিলাৰ পৰা 3গৰাকীকৈ কণ্ঠশিল্পী নিৰ্বাচিত কৰা হ'ব প্ৰথম পৰ্যায়ত। তাৰপাছত আপুনি, মই আৰু আমাৰ শ্ৰদ্ধাৰ দৰ্শকসকলে লাইক আৰু শ্বেয়াৰৰ যোগেদি শ্ৰেষ্ঠ কণ্ঠশিল্পীগৰাকীক বাছনি কৰিম। মই আশা কৰিছোঁ আপোনালোকৰ সহযোগিতা, শুভকামনা জোনাকৰ কাৰণে থাকিব আৰু আপোনালোকে তলত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰিব 6913345186। আকৌ এবাৰ কৈ দিছোঁ 6913345186। এই নম্বৰত যোগাযোগ কৰক আৰু লহৰ অনুষ্ঠানটোত যোগদান কৰক। আমাৰ অসমৰ বিভিন্ন প্ৰতিভা, সুপ্ত প্ৰতিভা যিসকলে এখন প্লেটফৰ্ম বিচাৰি ফুৰে, তেওঁলোকৰ কাৰণে এটা বৰ সুন্দৰ অনুষ্ঠান, সুন্দৰ প্লেটফৰ্ম। আশা কৰিছোঁ সকলোৱে আগবাঢ়ি এই অনুষ্ঠানটোত যোগদান কৰিব। ধন্যবাদ।